দুৰ্গাৰ পূজাৰ পাছতে লক্ষ্মী পূজা আহি আছে আৰু আমাৰ ঘৰত ভাইটিয়ে লক্ষ্মী মূৰ্তি বনায় আৰু বহুতে মোক প্ৰশ্ন কৰি থাকে কেতিয়াবা সোধে মানে লক্ষ্মী মূৰ্তি যেতিয়া বনাই মেলি ক্লিয়াৰ হয় তেতিয়া মানে চাই কিনে দেখি কিনে বহুত ভাল দেখে তেতিয়া কয় মানে কি কি দি বনোৱা হয় আৰু তেতিয়াতো বুজাই ক'বলৈ দিগদাৰ হয় গতিকে মই আজি আপোনালোকক দেখুৱাম কেনেকৈ বনোৱা হয় কি কি দিয়া হয় গতিকে যিমান পাৰে আপোনালোকে ভিডিঅ'টি শ্বেয়াৰ কৰি দিব যাতে সেইসকলে গম পায় যিহেতু আজিকালি চবৰে হাতত মোবাইল আছে যাতে মোবাইলে মোবাইলে চবেই পাই যায় আৰু কেনেকৈ বনাই চাব পাৰিব মই দেখাইছোঁ আপোনালোকক দেখিছে মানে ক্লিয়াৰ হোৱাকৈ নাই মানে এয়া বাঁহৰ চিলিঙি মাৰি দিছে তাৰপৰা ইয়াতে খেৰ আৰু চুতলীয়া বান্ধি দিছে এইটো ভৰি হয় আৰু ডিঙিটো মাথাটো এতিয়ালৈকে মানে হেৰি কৰা নাই আৰু হাতকেইখন লগোৱা নাই জাষ্ট অলপ মাটি লেপি থৈছে আৰু এইটো দেখাইছোঁ মই খেৰৰ জুমুঠি এনেকৈ বান্ধি বান্ধি বনোৱা হৈছে এইটো এটা এইটো দুটা এতিয়ালৈকে এইটো বনাইছে ৰ'দত দি থৈছে শুকাবৰ কাৰণে আৰু এইটো অলপ ক্লিয়াৰ হৈছে তাৰমানে ইয়াক অলপ লিপি মেলি ক্লিয়াৰ কৰিছে এইটো ডিঙি হ'ব আৰু ইয়াৰ হাতকেইখন খুৰোৱা মানে হাতকেইখন বনোৱা নাই সেইকাৰণে খুৱাই দিয়া নাই আৰু এইজনী ফেঁচা হ'ব তাৰমানে ফেঁচা ফেঁচাৰ ওপৰত বহি আছে আৰু এইটো এইটো মানে হোৱাগৈ নাই আৰু ভৰি চো খোৱা নাই জাষ্ট অলপ অলপ মাটি লেপি মেলি থৈছে আৰু তাৰমানে ইয়াত কি কৰা হয় প্ৰথমতে তাৰমানে বাঁহে তাৰমানে এনে এনেকৈ মানে চিলিঙিখিনি বনাই লোৱা হয় দেই তাৰপাছতে খেৰৰ জুমুঠিবিলাক ভৰিটো মানে ভৰিৰ জোখত বনাই হাতখন হাতৰ জোখত জুমুঠিটো বান্ধে তাৰমানে মানে খেৰখিনি বান্ধে হাতৰ নিচিনা আৰু ডিঙিটো ডিঙিৰ নিচিনা বান্ধে তাৰপাছতে মাটিৰে লিপেৰে মাটিখিনিত আঠা থাকে সেই আঠা দিয়ে ভাইটিয়ে জানিব মানে মাটিৰ লগত মিলাই মেলি আঠা এটা মানে খচে খচিকেনে মানে সেই আঠাটোৰ লগতে মানে এইখিনি এনেকৈ লিপি মেলি দিয়ে আৰু আঠাটো এইটো কাৰণে দিয়ে যাতে শুকালে এইবোৰ ফাটি নাযায় তাৰমানে সেইটো কাৰণে আঠাটো দিয়ে মানে সেয়া দেখিছে এইটো দেখিছে খেৰ এইটো ফেঁচা হ'ব এজনী সেইটো মানে খেৰে হেৰি কৰিছে খেৰ বান্ধি থোৱা আছে আৰু এই খেৰখিনি কিন্তু আৰু এটা কথা দেই ক'বলৈ পাহৰি গৈছোঁ সৰু সৰু চোতলি সৰু সৰু চোতলিবিলাক কাটে কাটি কিনে অকণমান অকণমান মানে আধা ইঞ্চি আধা ইঞ্চিমান জোখত কাটে আৰু গোটেইখিনি ফালি চিৰা চিৰি কৰি লয় আৰু আঠাটোৰ লগতে মাটিত লেপি দিয়ে যাতে চোতলিখিনিয়ে তাৰমানে মাটিখিনি ইফালৰ পৰা সিফালে যাব নিদিয়ে ধৰি থয় সেইটো কাৰণে চুতলিখিনি মানে অলপ মিহিকৈ কাটে আৰু সিহঁত দেখিছে যেতিয়া মানে ইয়াত ৰং দি দিয়া হ'ব নহয় ৰং দিয়াৰ পাছত বহুত ধুনীয়া লাগিব মানে ধৰিবই নোৱাৰিব আমি দেখাইছোঁ চাওকচোন এইখন হাত হ'ব ইয়াত হাতখন বনাই কিনে আকৌ এক্সট্ৰাকৈ লগাব মানে ইয়াত ধৰিকেইটা লগাব যেতিয়া সজাই পৰাই ইয়াক ধুনীয়াকৈ কাপোৰ কানি পিন্ধাই দিয়া হ'ব নহয় মানুহে ধৰিবই নোৱাৰিব একদম সঁচা সঁচি মানে গোটেই লাগিব মাত্ৰ অকল জীয়টোহে মানে দিব নোৱাৰে বুলি ক'ব লাগিব প্ৰাণহে দিব নোৱাৰে মানে কি বুলি ক'ম বাকী দেখিলে মানে একদম সঁচা সঁচাকৈ জীয়াই থকা নিচিনাই লাগে দেখিবলৈ যেতিয়া বনাই দিয়া হয় দেখিছে ইমান ধুনীয়াকৈ বনাইছে বহুতে যিহেতু মোক প্ৰশ্ন কৰি থাকে কেনেকৈ বনোৱা হয় মই আজি দেখুৱালোঁ আপোনালোকক কেনেকৈ তাৰমানে আৰম্ভণিতে মানে বনোৱা হয় আৰু মানে আজিকালি প্ৰায় হাতে হাতে মানুহৰ হাতে হাতে মোবাইল আছে আৰু যিসকলে মোক প্ৰশ্ন কৰি থাকে আজি মই আপোনালোকক ভিডিঅ' মাধ্যমে এইটো মানে এই কথাখিনি আপোনালোকক জনালোঁ আৰু যিসকলে পালে সেইসকলে নিজৰ নিজৰ ফ্ৰেণ্ডবিলাকক চিনাই মানে শ্বেয়াৰ কৰি দিয়ক ভিডিঅ'টি যাতে সকলোৱে গম পাওক মানে কেনেকৈ লক্ষ্মী মূৰ্তি বনোৱা হয় এনেকৈ বনোৱা হয় যেনেকৈ বনোৱা হয় মই আপোনালোকক দেখুৱালোঁ দেখিছে বৰ্তমান এতিয়ালৈকে চাৰিজনী মানে ৰেডি কৰিছেগৈ আৰু দেখিছে মানে সেইকেইজনী অৰ্ডাৰ আছে আৰু যদি অৰ্ডাৰ আহে বনাব চাগে মই গম নাপাওঁ আৰু যদি অৰ্ডাৰ আহে বনাবনে নবনায় কিন্তু মই জনাত বনাব লাগে যিহেতু বহু দূৰ দূৰণিৰ পৰা মানুহবিলাকে বিচাৰি আহে কেতিয়াবা কিছুমানে ভাগত নাপায়তো বেয়া লাগে যিকি নহওক কথাখিনি জনালোঁ বনাই থকা হৈছে মূৰ্তি যদি আপোনালোকে মানে জানিব বিচাৰে বা অৰ্ডাৰ দিব বিচাৰে নিশ্চয় ক মোক মানে ফেচবুকতে কমেণ্ট কৰি জনাব আৰু নম্বৰটো দি দিলে মই নিজে মানে কণ্টেক্ট কৰি ল'ম আপোনালোকৰ লগত বাকী কেনেকৈ বনোৱা হয় মোৰ টি আপোনালোকক দেখুৱালোঁ আৰু কোনোবাই অৰ্ডাৰ কৰিব বিচাৰিলে আকৌ ক'লোঁ ফেচবুকৰ কমেণ্টত মোক ফোন নম্বৰটি পাৰ্চনেলি দিলে মই নিজে কণ্টেক্ট কৰি ল'ম আৰু বাকী এইখিনিয়ে কথা ধন্যবাদ